প্ৰেমৰ বাবে প্ৰাণ গল কিশোৰ কিশোৰীৰ। এক মৰ্মান্তিক ঘটনাই জোকাৰি গৈছে মানকাছৰ। এহাল কিশোৰ কিশোৰীয়ে সাৱটি ল'লে মৃত্যু। একেখন গাঁৱৰে কিশোৰ কিশোৰীহালৰ মৃত্যুক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ। মৃত্যুক সাৱটি ল'লে 17 বছৰীয়া আশ্ৰাফুল ইছলামে। একেলগে মৃত্যু হ'ল 15 বছৰীয়া ৰুমি খাতুনৰ। শনিবাৰে মাজনিশা প্ৰায় 2 বজাত বিহপান কৰে দুই কিশোৰ কিশোৰীয়ে। পৰিয়ালৰ লোকে ততাতৈয়াকৈ মানকাছাৰৰ গজাৰী কান্দি চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে দুয়োকে মৃত ঘোষণা কৰে। এই ঘটনাই শোকস্তব্ধ কৰিছে অঞ্চলটো। দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক আছিল বুলি চৰ্চা চলিছে। হাতশিঙিমাৰীৰ পৰা শ্বহীদুল ৰহমান মণ্ডলৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।